হাতত নহয় মোৰ ভৰিত ধৰি ক্ষমা খোজা। ৰাইজৰ সন্মুখত গ্ৰাহকক ভৰিত ধৰি ক্ষমা খুজিবলৈ বাধ্য কৰালে বেংক মেনেজাৰে। বাইদেউ হাতত ধৰি ক্ষমা চাওক, মই হাতত দিছোঁ একো নালাগে, মোৰ এই পাৱত ভৰিত ধৰিব লাগে, মই ভৰিত ধৰিছোঁ। পাঞ্জাব নেশ্যনেল বেংকত উত্তপ্ত পৰিস্থিতি। এইটো পাঞ্জাব নেশ্যনেল বেংকৰ লাহৰিঘাট শাখা, আৰু এই শাখাটোলৈ অন্যান্য গ্ৰাহকৰ লগতে গোটৰ লেনদেনৰ বাবে আহিছিল এই মহিলাগৰাকী। মহিলাগৰাকীয়ে অভিযোগ কৰা অনুসৰি বিগত 4 মাহে এটা কামৰ বাবে বেংকটোলৈ তাতবাতি কাঢ়িছে, কিন্তু বেংক কৰ্তৃপক্ষই আজি বোলে লিংক নাই, কাইলৈ বোলে ছাৰ নাই, কেতিয়াবা আকৌ এইটো ভুল হৈছে ঠিক কৰি আনা বুলি কয়। মুঠতে কামটো হৈ অহা নাই, সেয়ে আজি মহিলাগৰাকীয়ে বেংক মেনেজাৰক অভিযোগ কৰিবলৈ যায়, আৰু তাতে খৰ্গহস্ত হৈ উঠে বেংকৰ মেনেজাৰ। গ্ৰাহক মহিলাগৰাকীক ৰাইজৰ সন্মুখত ভৰিত ধৰি ক্ষমা খুজিবলৈ বাধ্য কৰোৱাৰ লগতে আৰক্ষীক মাতি আনি গতাই দিয়ে। শুনক কি কয় প্ৰত্যক্ষদৰ্শীয়ে। হাতত নালাগে, ইয়াত নহ'ব, ৰাইজৰ সন্মুখত কৰা, বাদে ৰাইজৰ সন্মুখত আকৌ মাপ চাইছে, বাদে চুলিত ধৰি উঠাইছে দিছে, আৰু বেয়া বেয়া গালি দিছে, কৈছে লাহৰিঘাটৰ ল'ৰাবিলাক তোৰ লগতে থাকে, মোৰ লগত নাথাকে। কাষ্টমাৰক এনেকুৱা গালি দিছে মেনেজাৰ বাইদেউ গালি দিছে। এই সমগ্ৰ ঘটনা চাই আছিল অন্য গ্ৰাহকে। অবশেষত বেংক মেনেজাৰৰ কাণ্ড দেখি অতিষ্ঠ হৈ পৰে বাকী গ্ৰাহকসকলো। তাৰ পাছতেই বেংকটোত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। আৰক্ষীয়ে গ্ৰাহক মহিলাগৰাকীক নিছিল যদিও পিছত মুকলি কৰি দিয়ে। ইপিনে সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য দিয়াৰ পৰা বিৰত থাকে বেংক মেনেজাৰ গৰাকীয়ে। পাঞ্জাব নেশ্যনেল বেংকৰ লাহৰিঘাট শাখাৰ বিৰুদ্ধে ৰাইজে বহু অভিযোগ উত্থাপন কৰে। আর একটা মেয়ে লোকের কেলিকে ভাও তোরা, হ্যাঁ ও তনি ভাও রয়েছে কেন কি তারা, হ্যাঁ কি কারণে ভাও ধরাইছে, কোন কারণে ভাও ধরাইছে। অবশ্যে ব্যাংকৰ মেনেজাৰৰ সৈতে গ্ৰাহক মহিলাগৰাকীৰ কি পৰিস্থিতিত এনে পৰিস্থিতিৰ উদ্ভৱ হ'ল সেয়া পৰৱৰ্তী সময়তহে অধিক পৰিস্ফুট হ'ব। লাহৰিঘাটৰ পৰা জহিৰুল ইছলাম, অসম লাইভ 24, এনবি নিউজ।